নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক মিনাক্ষী ৰিয়েল ব্লগ চেনেলটোলৈ। চাই থাকিব। আজি বহুত গৰম, সেইটো কাৰণে দিনত ভিডিঅ' শ্বুট কৰা নাই। এতিয়া আহিছোঁ আৰু, গৰম ইমান বাহিৰত ওলাই আহিছোঁ অলপমান। এয়া বাহিৰত অলপমান এনেকৈ ফুৰি আহিছোঁ। মানে মোৰ কবলৈ গলে মানে ইমান গৰম, এইটো কবলৈ আছিলে। অথনিয়ে আহিম ভাবিছিলো, কিন্তু ইমান গৰম, সেইকাৰণে এতিয়া আহিছো, উপায় নাই। এইফালেও গৈছে গৰম, ইমান গৰম। আৰু এটা কথা ক'বলৈ আছিলে আপোনালোকক, মানে মই কৈছিলোঁ ন কালি মই ষ্টাইল নকৰোঁ বুলি, মানে নকৰিলোঁ হয়, মানে গৰম ন, আৰু লকডাউনত ক'তো যাবলৈ পোৱা নাই, একদম নকৰোঁ আৰু, মানে নকৰোঁ বুলি ভাবিছিলোঁ, নকৰোঁ বুলি ভাবি মানে কৰিব লগা হৈ গ'ল, মানে ইমান উকা উকা লাগে ন মুখখন। আৰু মই কি ষ্টাইল কৰিছোঁ আপোনালোকে কমেণ্টত কওকচোন, মই কি ষ্টাইল কৰিছোঁ আপোনালোকে কমেণ্ট বক্সত জনাওকচোন, মই কি ষ্টাইল কৰিছোঁ। জাষ্ট লিপষ্টিকটো লগাইছোঁ আৰু আইলাইনাৰ দেখাই পোৱা নাই, দেখিছে জানো? ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্টত জনাব, কিন্তু দেই ক'ব ক'বচোন বহুত গৰম ন, কিনো কি কৰি আছে আপোনালোকে কওকচোন। দিয়ক, কালিতো ভালে আছিলে, ক'ত কালি ভাল আছিলে, কালি একে আছিলে, আৰু আজি আপোনালোকে ভিডিঅ'টো লগত থাকিব, চাই থাকিব, আজিও কিবা তেনেকৈ কালি দিনটো চাবলৈ পাব, জানে আৰু মোৰ ক'বলৈ বিষয়ে, মানে আপোনালোকে চাই থাকক ইভিনিং মিলিং। এই বন্ধুসকল, আকৌ আহি গ'লোঁ, পিছত লগ পাম বুলি কৈ। এয়া আমাৰ কচুগুটি আৰু আজি মুনুৱে মেকআপ কৰা দেখাব আপোনালোকক, মানে আপোনালোকে চাই থাকিব, মোৰ তাত নকৰোঁ, এই ইয়াত এপ্লাই কৰিম, ইমানখিনি পাৰে আপোনালোকক মানে চিম্পুলকে দেখাবলৈ চেষ্টা কৰিব। মানে কি জানে, মই শিকা নাই আজিলৈকে, কৈছোঁ দেই, মই মানে যি কৰিছোঁ নিজে মানে ৱৰ্ড নাই, মানে ক'বলৈ মানে ৱৰ্ড মই আনিব নিজে কৰিছোঁ, নিজে মানে শিকিছোঁ, কোনো শিকোৱাও নাই আজিলৈকে বা শিকিবলৈ যোৱাও নাই, নিজে যি পাৰোঁ বা মোক ভাল লাগে, মোৰ হবি হয়, হবি টাইপে আৰু, ত' মই মানে ভালকৈ কৰিবলৈ চেষ্টা কৰিম। আৰু আপোনাৰ গৰম ন, যদি ক'ৰবাত ওলাই যায় আপুনি আপোনালোকে মানে সেইটো দেখাম, সেইটো এইটোতো এনেই চেম্পুল, বাট আপোনালোকক আই মেকআপটো মই দেখাম আজি, আই মেকআপ মই ইমান ভালকৈ নাজানো, যদি কিবা যদি উল্টা পুল্টা হয় ন, প্লিজ বেয়া নাপাব, মই ইমান ভালকৈ নাজানো, বাট আই মেকআপটো মই কৰিব আজি চেষ্টা কৰিম, আপোনালোকক দেখাব চেষ্টা কৰিম। আপোনালোকে এইটো মেকআপ আপোনালোকে ইউজ কৰিব পাৰিব, বা খুবেই ভাল স্কিনৰ স্কিন টোনৰ লগত এইটো মেকআপ মানে পুৰা মেটচ হৈ যায়, আপোনালোকে দেখিব দেখিছে চাগে, পুৰা মেটচ হৈ গৈছে। কিছুমান মেকআপ এনেকুৱা থাকে যে মানে ঘামি যোৱাৰ পিছত বা কিবা হৈছে বগা বগা পৰি যায়, বাট এইটো মেকআপ তেনেকুৱা নহয়, মোৰ স্কিনো মিলিছে, ডাঙৰ নাই এতিয়া আছে, এইটো দিয়া কাম চলাওঁ, এই কেইটামান গাম্ভীৰ ৰং কেইটামান আছে এনেকৈ চলাওঁ আৰু। প্ৰথমতে মই ভালকৈ আই মেকআপ কৰিব নাজানো দেই, মানে মই নিজৰ মতে কৰে আৰু, তাই নিজে যি শিকিছোঁ, নিজে যি চাই চাই শিকিছোঁ বা নিজে যি মই ট্ৰাই কৰোঁ নিজৰ ফেচত, মই ফাৰ্ষ্টে যি চাই থাকোঁ জানে, মই আৰু নাজানো, সেইটো মই অকণমানে নাজানো, হেৰি মানে মই যি দেখোঁ বা ক'ৰবাত যি দেখোঁ, ফাৰ্ষ্টে মই বেলেগক মানে বেলেগক বেলেগক ট্ৰাই কৰিব পৰা নাই, মোবাইলৰ ষ্টেণ্ডডাল নাই, সেইটো কাৰণে বহুত দিগদাৰ হৈছে, লৰি আছে মোবাইলটো, ধৰি আছোঁ, তাত একো নাই, বহুত জল্দি সেইটো কিনি ল'ম বাৰু, আপোনালোকৰ আপোনালোকৰ চাবলৈ মানে খালি ছাপৰ্ট কৰিব দেই, আপোনালোকৰ চাব
আমাৰ সুবিধা কাৰণে আমি হেতু কিনি লম বাৰু বা তখন এই হাতেদি ধৰি আছো অলপমান দিগদাৰ হৈছে এইটো কাৰণে পাৰে তলাটো বেলেগ হ'ব নেকি এই সত্য খেলি আছ তুমি যাবা এক্সপ্রেশন দিয়ে মাথাটো বিখাই আছে কোন ভালে চাই আছো নাজানো কৰিবলৈ প্লিজ মানে নাজানো বুলি নাভাব মানে হেৰি নকৰিব আৰু বেয়া আছে নাভাব আৰু অলপ চলপ কথা এটা ক'ব বিচাৰিছো যে এই কিন্তু অৱস্থা বহুত বেয়া হ'ব মানে মুখ ধোৱাৰ পিছত মানে এইখিনি ভিডিঅ' শ্বুট কৰি হোৱাৰ পিছত এইখিনি অৱস্থা বহুত বেয়া বা মুখ ধুবলৈ কিন্তু যি অৱস্থা হৈছে আজিয়ে তো হে বন্ধুসকল মই যিটো কৰিছিলোঁ মানে মোৰ বাৰ মেকআপ তো ফাইনেলি যেন তেন হ'ল গৈ বাৰু এতিয়া আপোনালোকে চাব ফাইনেল ৰিজাল্টটো কেনেকুৱা হৈছে মানে ইমান ভাল হোৱা নাই কাৰণ মই নাজানো ন আপোনালোকতো কৈছোঁ মই শিকা নাই মই প্ৰফেচনেল মেকআপ আৰ্টিষ্ট নহয় না মই শিকিছোঁ না মোৰ বস্তু আছে ভালকৈ জাষ্ট মই মোৰ যোনকেইটা বস্তু আছে সেইখিনিয়ে মই ট্ৰাই কৰোঁ মানে মই বিয়া চিয়াত গ'লে মানে মই লগাই চাওঁ তেনেকৈ আৰু মই ইমান ভালকৈ নাজানো সেইকাৰণে যদি কিবা ভুলো হৈছে বেয়া নাপাব দেন চাওঁ আহক কেনেকুৱা লাগিছে তাৰপৰা ব'লক আৰু কমেণ্টত জনাব দেই কেনেকুৱা লাগিছে ব'লক হেই গাইছ চাওক এতিয়া কেনেকুৱা লাগিছে মানে মই যোনটো মেকআপ কৰিলোঁ এতিয়া আমাৰ বাইদেউক কেনেকুৱা লাগিছে চাওক আপোনালোকে কমেণ্ট বক্সত জনাব এটা হৈছে আৰু কেনেকুৱা লাগিছে মইতো কৈছিলোঁ নাজানো মই বনাবলৈ ইমান ভালকৈ নাজানে তাই চৰি বনাবলৈ নহয় মই কৰিবলৈ নাজানো তো সেইটো কাৰণে এনেকুৱা হৈছে আৰু আপোনালোকে আপোনালোকে কমেণ্ট কৰি জনাবচোন কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে আপোনালোকক ক'ব দেই আকৌ লগ পাম ভাত খাওঁতে লগ পাম মানে ভাত খাওঁতে নহয় চৰি ভাত খোৱা অলপ আগত লগ পাম এতিয়া মানে যাওঁ অলপ মাই মাতি আছে কিনো কয় চাওঁগৈ দেই পিছত লগ পাম আমি হেৰি ক'ব কমেণ্টত কেনেকুৱা লাগিছে বাই আকৌ আহি গ'লোঁ এতিয়া আৰু কেইটা বাজিলে সদায় টাইম পাহৰি লওঁ ক'ব কাৰণে কেইটা বাজিলে ৰ'ব মই চাই লৈছোঁ কেইটা বাজিলে চৰি অকণমান আন্ধাৰ হ'ব এইখিনিতে মই টাইম চাবলৈ আহিছোঁ এতিয়া 7:14 হৈছে আৰু আমি এতিয়া চাহ খাব লৈছোঁ মানে চিনি পাই নাইতো নাচোজ বুলি কয় নাজানো মই খাই পোৱা নাই খুৱাই দিয়ে মানে মই টেষ্টটোও কৰি চালোঁ অথনি কৈছিলোঁ পিছত লগ পাম বুলি ইমান গৰম ন একেবাৰে ঘামি গৈছোঁ এতিয়া মই আৰু মাছ বনাইছোঁ চিম্পলকে মানে পিঁয়াজটো যেতিয়ালৈকে অকণমান ৰঙা ৰঙা হৈ নাযায় তেতিয়ালৈকে আমি লৰাই দিম পিঁয়াজখিনি প্ৰায় ৰঙা হৈয়ে গৈছে এতিয়া আমি ইয়াত নহৰু পেষ্টটো দি দিম যোনটো আমি কৰি থৈছিলোঁ নহৰু আৰু আদা পেষ্টটো আমি দি দিলোঁ এতিয়া আকৌ লৰাব ভাজি মানে ভাজি থাকিব লাগিব অকণমান নাই তাৰপিছত এইটো ভাজি হোৱাৰ পিছত জলকীয়া যে আছিলে জলকীয়া জলকীয়া পিঁয়াজ আৰু নহৰু আৰু আদাৰ পেষ্টটো মানে যোনটো দিয়া হৈছিলে এইটো ভালকৈ লৰাই থাকিব অলপ টাইম এইটো ভাজি থকা হৈছিলে সেই পিঁয়াজটো এতিয়া আমি আলু দি দিম গোটেইখিনি একেলগে লৰাব মিক্স কৰিব আৰু এতিয়া
তাতে হালধি হালধি নিমখ এড কৰি দিব হালধি দিয়া হৈছে মই আলুখিনি প্ৰায় হৈ গ'ল সিজিলে এতিয়া আমি ইয়াত পানী এড কৰিম এয়া আমি ইয়াতে পানী এড কৰি দিলোঁ আৰু অলপ কৰিব লাগিব তাৰপিছত অলপমান উতলাৰ পিছত তাতে মাছ এড কৰা হ'ব এই আমি এতিয়া ইয়াত মাছ এড কৰিম তাৰপিছত মাছটো এড কৰি অলপ টাইম ঢাকোন মাৰি থৈ দিম ন মাছৰ ৰেচিপিটো দেখুওৱা হ'ল কি ক'ম আৰু কথা নোলাইছে আৰু গৰমত ন এই মহাভাৰতখনে খালে এতিয়া ঠিক আছে খাই লওঁ তাৰপিছত লগ আকৌ আহি গ'লোঁ ভাত খালোঁ ভাত খাই আহিলোঁ এতিয়া প্ৰায় আপোনাৰ 9:30 বাজিছে চাগে এতিয়া 9:30 বাজিছে আপোনালোকতো কালি কৈছিলোঁ মই এনেও জলদি নুশুওঁ ন এহঁতি শুব এতিয়া মানে মোবাইলটোৱে শুৱে মানে আচলতে আমি নুশুলেও মোবাইলটোৱে শুৱে চাৰ্জ নাই একদম দিনটো এয়া এখন কৰি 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 না গাইজ মই যদি স্কিন কেয়াৰ দিব যাওঁ ন মোৰ মানে নাচাবই যোনটো মই যদি মই আমাৰ স্কিন কেয়াৰ দিবলৈ যাওঁ আৰু হেয়াৰ কেয়াৰ যদি টিপছ দিবলৈ যাওঁ ন আপোনালোকে নাচাবই চাগে এই দেখিছেনে ফটা স্কিন এইবোৰ দেখিছেনে এইবোৰ এইবোৰ দেখিছে এইবোৰ এইবোৰ আৰু চুলি দেখিছে অৱস্থাই নাই এইবোৰ আপোনালোকে নাচাব জানো কাৰণে মই হেৰিটো দিবও নাযাওঁ মোৰ স্কিন ভালো নহয় সি ইমান বেয়া দেখাইছে দেখিছেনে অৱস্থা এই ৰাতিপুৱা উঠা বা চৰি মই ৰাতিপুৱা এনেও নুঠো মোৰ দেৰি হয় উঠা ৰাতি শুতেতো কৈছিলোঁ আপোনালোকক কিমান দেৰি হয় মোৰ তাৰপিছত ৰাতিপুৱা উঠোৱে লাহেকৈ আৰু 8:30 বাজে আৰু এয়া ৰাতিপুৱা উঠাব হোৱাই নাই আৰু চি বেয়া লাগিছে দেখিব নিজে আৰু মই এটা কথা কৈ দিছোঁ দেই কালিও কৈছিলোঁ ন মোৰ মানে চুলি মেলা মোৰ আৰু অন্য একো কাৰণে মোৰ মাথা বিষ আজিও সেইটোৱে কৈ সেইটো ডেইলি থাকে আৰু মানে মই আজি গাখীৰ চাহ নাখালোঁ ন সেইটো কাৰণে মাথা বিষ আৰু এই লিপষ্টিকৰ কেছটো আপোনালোকে মোক নুসুধিব লিপষ্টিকৰ কেছটো নুসুধিব আপোনালোকে কালি কৈছোঁ ন মই মানে মই বেছি ষ্টাইল নকৰোঁ বুলি এয়া এইটো লক্ষণ হয় সেইটো দিনৰে এতিয়ালৈকে আছে এয়া এইটো লক্ষণ হয় দিয়ক শুবলৈতো হোৱা নাই বাৰু কিন্তু আমাৰ এইফালে এই দেখুৱা না হাঁহি আছে বুলি চাইছো এয়া নাচিছে নাচিছে দেখিছে না বাবাকে আমি এইটো এনেকুৱাই পাৰিলো ঠিক আছে আকৌ লগ পাম নেক্সট ব্লগত লগ পাম আৰু আপোনালোকে কমেণ্ট কৰিবচোন এইটো ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আৰু